ভালে আছে আৰু আজি আপোনালোকে গম পাইছে ভিডিঅ'টো কি হ'বলৈ গৈ আছে আৰু আমি আছোঁ ক'ত, কি হৈছে কি নাই হোৱা, মানে আজি ভিডিঅ'টো বেলেগ এটা ধামাকা হ'ব আৰু মানে একদম কি বুলি কওঁ আজি ভিডিঅ'টো কি হ'ব কি নাই অকণমান এতিয়াই কৈ দিওঁ। আছোঁ দেখা পাইছে ফুল টাউনৰ মাজত আছোঁ এতিয়া 6 মাইলত, গুৱাহাটী 6 মাইলত আছোঁ এতিয়া। আৰু আজি ভিডিঅ'টো এনেকুৱা ধৰণৰ হ'ব, আজি বিপুলে আৰু বিপুলক আমি জোৰ যাব চাওঁ, বিপুলক আমি জাষ্ট সুধিছোঁ কথাটো, বিপুলে কৈছে কৰিম বুলি কৈছে, কৰিম মই কৰিম, কাৰণ বিপুলে মানে এই কৰা বিনিময়ত কিবা এটা পাব মানে সেইটো কাৰণে মানে আজি বিপুলক শাড়ী বা যিকোনো চাদৰ মেখেলা, চাদৰ মেখেলা মানে শাড়ীখন হ'লে বেষ্ট হ'ব, শাড়ী পিন্ধাই বিপুলক পুৰা গুৱাহাটী ঘূৰোৱা হ'ব আৰু সকলোৰে ৰিয়েকশ্যন চোৱা হ'ব কি নাই। বিপুলে মানে দোকানত যাব, দোকানত গৈ পেলাই চিগনেচাৰ পেকেট খুজিব বা কেপি পেকেট খুজিব, যে দুপেকেট দিয়ক দাদা কিবা দিয়ক, বা চিপ্ছৰ পেকেটে হওক, কিন্তু চিপ্ছতকৈ বেছি কেপি বা চিগনেচাৰ ভাল হ'ব। আৰু যোনজনৰ তাত মানে কিনিব যাব তেওঁ ৰিয়েকশ্যন চাব লাগিব, তেওঁৰ ৰিয়েকশ্যন কেনেকুৱা ধৰণৰ। আৰু গুৱাহাটীত ভাবকচোন, গুৱাহাটী ইমান এখন ডাঙৰ চহৰত এইটো প্ৰেংক কৰিব ওলাইছোঁ, বেলেগ এটা ভয় লাগিছে, ধপ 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 ধপ, আৰু শ্বপিং মলত লৈ যোৱা হ'ব বা ৰেষ্টুৰেণ্টত লৈ যোৱা হ'ব, তেনেকৈ তেনেকৈ আমি চেষ্টা কৰি আছোঁ আৰু মানে বেলেগ ধৰণৰ হ'ব। আপোনালোকে ৰিয়েকশ্যন আৰু ভিডিঅ'টো আপোনালোকে গম পাইছে আৰু সেইকাৰণে আৰু আজি বিপুল তুমি সুধিবা আকৌ মোক কেনেকুৱা লাগিছে দাদা, এনেকে মই সুধিবা আৰু দেখা পাইছে পুৰা একদম পুৰা কালাৰফুল শাড়ী সাজিব, কোন সাজিব, এই পিংক কালাৰ, এইফালে গ্ৰীণ আৰু পিংক পিংক। আজি বিপুলক মানে এখন পিনে জিলিকিব লাগিব, তো জিলিকিছে নে হা, দাদাকো লগ পাবা নি, ধুনীয়াকে ল'লো গ'লো, মোৰ লাগে আমাৰ ফূৰ্তি লাগিছে, বেলেগ কথাটো লাজহে লাগিব লাগে, চিন্তা কৰি সেইটো ভাবিব নালাগে, বলা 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 ফূৰ্তি লাগিছে, বলা বাবা বলা বলা বলা। ফাইনেলি আপোনালোকক দেখুৱাব লৈছো আমাৰ বিপুলি, এতিয়া নামটো চেঞ্জ হ'ল, বিপুল নহয় এতিয়া বিপুলি, বিপুল ইমান জোচ কেলে মানে ঠিক ঠাক কৰি দে, এতিয়া এনেকে নহয় ন, এখন তেনেকে ল, এতিয়া তই হেৰি উৰণি ল'ব নালাগে, এনেকে ল, তাতে ভাল লাগিব। বিপুলে মানুহৰ মাজত খোজকাঢ়ি যাব, মই মনে মনে মানে ৰিয়েকশ্যনটো ল'বলৈ চেষ্টা কৰিম, আৰু তাৰপিছত ম'ম' চম' খোৱা দোকানত যাব, কিবা কিবি খোৱা দোকানত যাব, কিবা কিবি খোৱা দোকানত যাব, আমি মনে মনে ভিডিঅ' কৰি থাকিম। আৰু মানে আমি এনেকুৱা দেখা, মই আমিও বিপুলক চিনি নাপাওঁ মানে, আমিও তাক চাই হাঁহিম এনেকুৱা ধৰণৰ, তাৰ বেলেগ লোকৰো ৰিয়েকশ্যন চাম, কিবা কিবি তেনেকুৱা ধৰণৰ কৰি থাকিম। আৰু এতিয়া গাড়ীখন থবলৈ জেগা পোৱা নাই, দেখা পাইছে ইমান ভিৰ, কাকো অলপ দেৰিকৈ আহি থাকিব, আমি কেইটাই গৈ পেলাই ভিডিঅ' বনাম। বিপুলি চলো ফাইনেলি আৰম্ভ এতিয়া বন্ধ কৰিলো, তেতিয়া গম পাব নহ'লে কিন্তু পোহৰ হোৱা নাই যে, কেনেকুৱা লাগিছে, ভাল লাগিছেনে?
ভাজ লাগিছে ফটো মাৰি আছে পিছফালে পাবি বুলক ফাইনেলি আমাৰ প্ৰেংক আৰম্ভ হৈ গ'ল আৰু এতিয়া মানে বেলেগ বেলেগ মানুহে বিপুলক যায় হাঁহাতকৈ বা কি হৈছে কি নাই হোৱা ৰিয়েকশ্যন কৰাতকৈ বেছি মানে আমাৰে ৰিয়েকশ্যন এনেকুৱা হৈছে মানে বাপে এনেকুৱা হাঁহিছোঁ এনেকুৱা হাঁহিছোঁ মানে ভিডিঅ' কৰা হালতে নাই বোলে বিপুলে চুপ খাই ঘূৰি ফুৰিছে একদম মানে লাষ্ট চব নাই আৰু এইফালে বহি থকা পিছফালে বহি থকা কেইজনে ফটো চটো মাৰিছে পূৰা মানুহে চাই চাই হাঁহি হৈ গৈছে আপোনালোকে চাপৰ পাৰে বেকগ্ৰাউণ্ডত মানে মাইক্ৰফোন থাকে চাউণ্ডৰ কোৱালিটি ভাল এতিয়া চাউণ্ডটো শুনাব পৰা নাই মোৰ কিবা ক'লেও মানে চাউণ্ডটো নাহে নহ'ব এনেকে যা তোক মানুহে চাইছে যা ফাইনেলি বিপুল কৈছে চবে ঘূৰি ঘূৰি যাচি কি হ'ল উলিয়া পিছলৈ কৈছে এটা মানে দেখিলে মই কেমেৰা কৰি নাই লোৱা ক'ৰ পালেগৈ মানে সি চিনি পাইছে নাজানো মতকে পালে ভাল লাগিছে নাই ভালে ভালে ঘূৰি ফুৰিছে গোটেইটো আৰে মোৰ কাৰণে ধুনীয়াকৈ ধৰি লোৱা তোমালোকে ফাইনেলি বিপুলে আমাৰ মটকা লৈ আহিছে
মজা গরম হয়েছে না গরমে গরমে আজি মরকা খাব লাগিব ন ইমানখিনি কষ্ট কৰিছো গরমে গরমে আনছে না গরমে গরম ফুল গরম আচ্ছা মজা একদম এনেকে হৈ লবা যেন নপৰাকে এ ফিউ মোমেন্টস লেটাৰ ফাইনালি ইয়া রুম আহি পাই গলো হি আৰু মানে বেলেগ এটা প্রেঙ্ক বেয়া গম লাগিছে ইমান ভাল নাহিব পাৰে কোৱালিটি কিন্তু মানুহে কিন্তু বেলেগকে চাই গৈছে কিন্তু আপোনালোকৰ আগত যিটো মানে যে আজি থাম্বনেইলখন দিছো বা যিটো ভিডিঅ' আপোনালোকলৈ পেষ্ট কৰিছো সেই ভিডিঅ'টো সঁচা সঁচি ভিডিঅ' ৰিয়েল ভিডিঅ' আপোনালোকে দেখি গম পাইছে আৰু একদম মানে গুৱাহাটী মাজমজিয়াত বিপুলে এনেকে ঘূৰি ফুৰিছে শাৰী পিন্ধি আৰু যিটো ৰিয়েকশ্যন বিপুলে ভাল লাগিছেনে মোক কিবা লাগিছেনে আৰু গৈ গৈ মাটকা চিকেন আনিছে এই কৈ কিবা কিনি আনিছেগে দোকানৰ পৰা মমো খাইছে আজি প্ৰেংক এটা বনাও বল আৰু বহুতে আৰু বোলে বহুতে নহয় প্ৰায় দুই এজনীহে কমেণ্ট কৰিছিলে যে এনেকে বাহিৰত গৈ পেলাই প্ৰেংক লাগে লাগে বুলি বিপুলক টেষ্ট কৰিলো আজি বিপুল বোলো চাই আছো আৰু এই নেক্সট নেক্সট যদি লাগে আৰু এনেকুৱা সাংঘাটিক বেংক এবাৰ কাকুৱে সময় দুইটা একদম একদম ডাইৰেক্ট শ্বপিং মলৰ ভিতৰত আজি শ্বপিং মলৰ ভিতৰত সোমাম বুলি ভাবিছিলো কিন্তু মানে আজি মানে এই কিবা হয় পাৰ্মিশ্যনে ল'ব লাগে কিবাই ল'ব লাগে কিবা কিবি তেনেকে ভাবিলো আজি গুৱাহাটীত এটা কাৰণে থকা হ'ল এই গাড়ীখন মানে নতুন গাড়ীখন বস্তু বস্তু লগাওঁতে টাইম গ'ল আৰু মোৰ গাড়ীখনৰ অলপ কাম আছিলে ডিলাৰত দি থোৱা আছে গাড়ীখন ডিলাৰত মানে কাইলৈ ৰাতিপুৱা দিব লাগিব ৰাতিপুৱা দি সন্ধিয়া আজৰি হৈ কাইলৈ ঘৰলৈ যাম সেইটো কাৰণে আজি আমি থাকি দিলোঁ আৰু আজি প্ৰেংকটো কৰিলোঁ পূৰা বেলেগ এটা ভয়ো লাগে বোলো মানে এনেকুৱা এটা হৈ যায় ন কিছু মানে ৰিয়েকচন পালো ভাল লাগিলে মই বেছি হাঁহিছো সবতছে বিপুল কেনেকুৱা লাগিছে পংকি মোৰ লাজ লাজ লাগিছিল মাৰ খাম বুলি ভয়ো লাগিছিল তেওঁ মানে দমত বোলো তাক কৈ চাওঁ কি হয় হব একো নাই একো নাই এইবিলাক বাদ দিয়ক আজি প্ৰেংক ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু কমেণ্টো সকলো চব কৰি দিব আৰু নেক্সট কেনেকুৱা ধৰণৰ লাগে সেইবিলাক কমেণ্টটো মেইন কমেণ্ট কৰিবই লাগিব আপোনালোকে আৰু ছাপৰ্ট টাপৰ্ট কৰিব বেলেগ এটা ভয় ভয়কে কৰিলো ৰাম বেলেগ এটা লাগিলে হা আজিলৈ বাই বাই দিয়া সকলোৱে বাই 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 মোৰ ফালৰ পৰাও বাই বাই কালি আকৌ আহি আছো ধামাকা এটা কিবা এটা লৈ পেলাই